হ্যাপি হোলি আজি আমি এয়া হোলি খেলিবলৈ যাওঁ তা প্ৰথমতে আমি তিনিটাহে খেলি ললোঁ তাৰপিছত এতিয়া ডালপুৰি চালপুৰি খাই সব ব্ৰেকফাষ্ট কৰি এতিয়া আমি এতিয়া খেলিবলৈ যাওঁ আপোনালোকক দেখুৱাই থাকিম আহক তেতিয়াহ'লে আমাৰ লগত আপোনালোকেও আহক এনজয় কৰক এয়া গা চাই ধুই ভগৱানক প্ৰথমতে হোলি দিছোঁ ফাকুৱা দিছোঁ তাৰপিছতে আমি লগাই লৈছোঁ এনেদৰে সদায় কৰি আহিছোঁ মই এতিয়া ডালপুৰি বনাব লৈছোঁ ৰাতিপুৱা তাৰপিছত ডালপুৰিৰ কাৰণে মই মোৰ আগৰ ভিডিঅ' আগৰ হোলি ভিডিঅ'ত আছে ইয়াৰ আগৰ বছৰ হোলি ভিডিঅ'টো তাত মই ডাল পৰঠা বনাইছিলোঁ তেতিয়া মই সেইটো ৰেচিপিটো দিছোঁ ইয়াত ৰেচিপি দিয়া নাই আপোনালোকে যদি বিচাৰে আপোনালোকে সেইটো চাই ল'ব পাৰে মোৰ সেইটো ৰেচিপিটো এয়া মই এয়া ডাল পৰঠা বনাই আছোঁ এতিয়া মই ডাল পৰঠা এইফালে এখন কেৰাহী গৰম কৰিছোঁ তাৱাখন আৰু ইফালে মই চেৱৈ বনাই আছোঁ মানে ডালপুৰিৰ লগত মিঠা বস্তু ভাল লাগে খাই ডালপুৰি এয়া ৰেডি হৈছে এইফালে চেৱৈ ৰেডি হৈছে এইফালে ডালপুৰি পূৰা ফুলি গৈছে আমাৰ ডালপুৰি তাৰপিছত মালপোৱা আৰু চেৱৈ এয়া বনোৱা হৈ গৈছে আমি এতিয়া খাবলৈ বহিছোঁ ব্ৰেকফাষ্ট হিচাপে এইবাৰ জুহি মোৰ এইফালে বিনয়ে লেপটপে চাই আছে এতিয়া আমি খাই লওঁ আপোনালোকক দেখুৱাইছোঁ আৰু এইটো অকণমান এনেকৈ এয়া চাওক কিমান ধুনীয়াকৈ আছে এইখিনি এয়া ঠিক আছে আমি এতিয়া খাই লওঁ এতিয়া আমি খাই মেলি ল'লোঁ এতিয়া আমি বাহিৰলৈ ওলাই আহিছোঁ আৰু ইয়াতে জুহীৰ লগৰ কেইবাজনীও পালে জুহী মানে লগৰ মানে নহয় আৰু মানে এনেকৈ খেলি মেলি থাকে জুহীতকৈ ডাঙৰে আছে তেনেকুৱা খেলি থাকে এয়া এই তেনেদৰে খেলিছে আমি এয়া খেলিছোঁ এতিয়া ওলাইছোঁ এই জুহীৰ লগৰ পালে এই লগৰ এইবিলাক খেলি আছে ইয়াত কিন্তু এটা কাৰণে ভাল লাগে উৰিষ্যা গৰম যদিও কিন্তু বতাহ ইমান ধুনীয়া মাৰি থাকে ন সাগৰ বতাহ ঠাণ্ডা ঠাণ্ডা বতাহ মাৰি থাকে বিৰাট ভাল লাগে ইয়াত থাকি জুহী পানী লৈ লওঁ পানী লৈ লওঁ মাৰি দিয়া দিয়া আমি এতিয়া গৈ আছোঁ এয়া টাৱাৰ থ্ৰীত আছে ইয়াত দহটামান টাৱাৰ আছে আৰু আমি টাৱাৰ ছেভেনত থাকোঁ আৰু এয়া আছে টাৱাৰ থ্ৰী টাৱাৰ থ্ৰীৰ তলতেই হৈছে গোটেইখিনি তাৰপিছত আমি ইয়ালৈ আহিছোঁ ইয়াতে ঢেৰ মানুহ আছে আৰু কৰোণা ক'ত আছে গমেই পোৱা নাই আমি তাৰপিছত ইয়াত খানা চানা চব হৈছে ব্ৰেকফাষ্ট চ্ৰেকফাষ্ট চব দিয়া আছে ব্ৰেকফাষ্ট লাঞ্চ চব দি আছে আমিতো খাই আহিছোঁ ডালপুৰি মই এইখিনি বনাই আহিছোঁ এয়া আমি এয়া মই গোটেইখিনি দেখুৱাই আছোঁ আপোনালোকক আৰু ইয়াত ডান্স ষ্টাৰ্ট হৈ গৈছে মোৰো বহুত মন গৈছে ডান্স কৰিবলৈ মইতো বহুত ভাল পাওঁ এইবিলাক তাৰপিছত ময়ো এতিয়া যাব লৈছোঁ আৰু জুহীকে বিচাৰি ফুৰিছোঁ জুহী মানে আপোনালোকক সেইখিনি প্ৰথমতে দেখুৱাই লওঁ বুলি আছে এয়া জুহী ডান্স কৰি তাইও ভাল পায় মই ডান্স কৰিবলৈ গ'লোৱে আৰু মই মানে পলিথিনত মোবাইলটো বান্ধি আছে নহ'লে পানী ছটিয়াই যায় পাৰে গোটেইখিনি হেৰি হ'ল বেয়া হৈ যাব মোবাইলটো সেইকাৰণে ময়ো এদিন পৰা ডান্স কৰিছোঁ মানে ফটো তুলিবও মানে ভয় লাগি গৈছে কাৰণ এই লাহে লাহে মই যেনে তেনে ভিডিঅ'টো কৰিছোঁ কাৰণ ইয়াত গোটেই ফিচকাৰি চিচকাৰি মাৰি আছে মানে ৰেইন ডান্সৰ নিচিনা হৈ গৈছে একদম মানে সেইকাৰণে মোবাইলটো বাৰে বাৰে অকণমান কৰি পেলাই লগে লগে বন্ধ কৰি দিওঁ এয়া মই নাচি আছোঁ তাৰপিছত এয়া জুহী আপোনালোকে মোক দেখা পাইছেনে মই কোনজনী মই সৰুজনী আছোঁ যিটো মানে গ্ৰীণ কালাৰ ডাৰ্ক গ্ৰীণ কালাৰ হেৰি পিন্ধি আছোঁ পেণ্ট পিন্ধা এয়া ময়ে আৰু এইবোৰে মই বহুত ভাল পাওঁ একদম এইবোৰ কৰি নাচি মেলি বহুত ভাল পাওঁ একদম পূৰা এনজয় কৰি বহুত ভাল পাওঁ আৰু এয়া মই যাওঁৱে আৰু এনজয় কৰিছোঁ জুহী তাতো আছে তাইতো সৰুজনী জুহী এইফালে এইফালে ঘূৰি ফুৰিছে আৰু এয়া এইটো ভিডিঅ'টো মই পাই গ'লোঁ এয়া বেলেগে কৰি মেলি দিছিলে তাৰপিছত এয়া এতিয়া পূৰা নাচি আছোঁ মই এতিয়া পূৰা ভাল পাওঁ বিৰাট বেছি ভাল পাওঁ এইবিলাক বহুত বেছি ভাল পাওঁ
আমি ঘর যাও, মানে বিরিয়ানি বানাম, চিকেন বিরিয়ানি, মোর কারণে এগ বিরিয়ানি। আমি যাও এটা ঘর বিনয় জুহি মুখন চোখ জুহি মুখন দাঁত নাই তো হুলি উড়ি বিনা অবস্থা বেয়া মো অবস্থা আমার জুহি অবস্থা চোখ জুহি গোটেই গোটেই মানে তিতি আছে পুরা তিতি আছে এটা ঘর গই গা চা ধুম আকো এবার মই এনে রাতে গা ধুইছিলো গা ধুই পেলাই এতিয়া আকো গা ধুব লাগিব বিনহতে গা ধোৱা নাই জুহিও গা ধোৱা নাই মই গা ধুইছিলো গা ধুই ভগৱানৰ সেৱা চেৱা কৰি হোলি দি পেলাই মই তাৰপিছত হোলি খেলোঁ তাৰপিছত এতিয়া এয়া গা ধুবলৈ যাওঁ আকৌ এইগাল কাপোৰ মেচিনত দিব লাগিব আকৌ ৰাতিকে আকৌ ফাংচন আছে এয়া মুখখনৰ পৰা নগ'লে বহুত দিগদাৰ হ'ব এয়া আমি এতিয়া ঘৰলৈ গৈ আছোঁ জুহি বাবু আহা আৰু এতিয়া বিৰিয়ানি বনাম যদি আজি আপোনালোকৰ এই ভিডিঅ'টো আমাৰ হলি ভিডিঅ'টো চাই ভাল লাগিছে আমি এতিয়া লিখি উঠি আছো তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব জুই কৈ দিয়া তুমি লাইক কমেণ্ট আৰু যিসকল মোৰ নতুন হৈ আছে প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰিব এনেকুৱা নতুন নতুন ভিডিঅ' মানে মজাদাৰ ভিডিঅ' পাব কাৰণে আপোনালোকে মোৰ ভিডিঅ'টো ছাবস্ক্রাইব কৰি দিব আর দাঁতি থাকা যদি বেলা লাগে তো আপনাদেরকে প্রেস করে অল করব তেতে আজি এই ভিডিওতে এইখানে সামরু আর বিরিয়ানি বানাম এগ বিরিয়ানি আর চিকেন বিরিয়ানি মোর কারণে এগ বিরিয়ানি বিনয়ের কারণে আর জুহির কারণে চিকেন বিরিয়ানি এয়া আমি গই আছো আর তেতিয়াহলে নেক্সট ভিডিও লগ পাম এয়া জুহির এয়া মোর মোবাইলটো পলিথিনের ভিতর ভরাই দিয়েছো এয়া জুহির ফিস্কারি সব লই মেলি গেছো এটা লই আইছো ঘরলে তেতিয়াহলে আপনাদের নেক্সট ভিডিও লগ পাম বাই বাই হ্যাপি হোলি ওয়ান্স এগেইন এয়া চিকেন বিরিয়ানি আর এয়া রায়তা আর এইটো এগ বিরিয়ানি এয়া মোর এয়া বিনয় আর জুহির আছে চিকেন বিরিয়ানি ওয়াও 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 ওয়াও।